কি বতৰে আজি আপোনাক সন্মান জানাইছে সরকারে? মোক আজি অসম সরকারে আপোনার অসম গৌরব বতৰে সন্মান জানাইছে। কি কব সরকারক? সরকারে মই যিখিনি মই কৃষি কার্য কৰিছো ইয়াৰ ক্ষেত্ৰত, যিখিনি মাছ পালনৰ ক্ষেত্ৰত, যেটো মাছ তথা গাহৰি কৰাৰ কাৰণে যেটো মোক বতা দিছে, মানে খেতি কৰিও যে বতা পাব পাৰি, এইটো মানে অসম সরকারক মই ধন্যবাদ জানাইছো। বিশেষকে আমার মুখ্যমন্ত্রী মহোদয় হিমন্ত বিশ্ব শর্মা স্যারক। মই 1990 চনৰ পৰা জড়িত, মোৰ তেতিয়া 15 বছৰ বয়সৰ পৰা এই ক্ষেত্ৰত মই জড়িত আছিলোঁ। কিমান মাটি গেলি আছিল? মোৰ এতিয়া মাটি প্ৰথমতে কম আছিলে, আটা দেউতাৰ দিনৰে যিখিনি আছিল, তাৰপিছত মই বঢ়াই যায় এতিয়া 5-6 বিঘা পানী গেলি আছে। ইয়াতে মই মীন পালনৰ লগত আপোনাৰ গাহৰি পালন কৰোঁ, তাৰপিছত লোকেল কুকুৰা কৰোঁ, হাঁহ কৰোঁ, ছাগলী আছে, ভেড়া আছে আৰু গৰু আছে। কিদৰে প্ৰশিক্ষণ লৈছিল বিভিন্ন স্থানত গৈ? প্ৰথমতে মই লৈছিলোঁ মেট্ৰিক দিয়াৰ লগে লগে আমাৰ গাঁৱত ফিচাৰী ডিপাৰ্টমেণ্টৰ পৰা 3 দিন ট্ৰেইনিং হৈছিলে। সেইটো ট্ৰেইনিঙৰ পৰা মই মাছ কেনেকৈ কৰিলে কি হয় সেনেকৈ মই পঢ়িও আছোঁ, মই ব্যৱসায়ো আৰম্ভ কৰিছোঁ। বাহিৰতো গৈছে প্ৰশিক্ষণ ল'বলৈ? বাহিৰত গৈছোঁ, মই ৱেষ্ট বেংগলত গৈছোঁ, তাৰপিছত লক্ষ্ণৌত গৈছোঁ, তাৰ আৰু অন্ধ্ৰপ্ৰদেশ গৈছোঁ। বিভিন্ন মাছ ইয়াত পোৱা যায়। ইয়াতে মোৰ মাছ বুলি ক'লে আপোনাৰ এইটো মোৰ জয়ন্তী ৰৌৰ মানে অথৰাইজ মাল্টিপ্লায়াৰ ইউনিট ICRৰ আণ্ডাৰত হয়, এইটো চিফা ভুৱনেশ্বৰৰ কণ্ট্ৰলত মই চলোঁ। ইয়াৰ লগত মোৰ GI কাটলা জেনেটিক ইম্প্ৰুভ ভকুৱা আৰু আপোনাৰ আমুৰ হাংগেৰিয়ান আমুৰ কাপ, তাৰপিছত গ্ৰাছ কাপ, মিৰিকা, চিলভাৰ, এইবিলাক মই কৰোঁ। ভৱিষ্যত পৰিকল্পনা কি আছে? ভৱিষ্যতে মই ইয়াতে যাতে মই যিটো কৃষি কাৰ্য কৰি মানে স্বাৱলম্বী হৈছোঁ, যাতে আমাৰ যুৱক যুৱতীবিলাকেও মোক দেখা পায় বা মোৰ কথা শুনি তেওঁলোকে কাম আৰম্ভ কৰে। আমাৰতো মাটিৰ অভাৱ নাই, গতিকে সেনেকৈ কৰিব পাৰিলে আমাৰ দেশৰ নিশ্চয় উন্নতি হ'ব। কিমান আপোনাৰ লগত নিয়োজিত হৈ আছে? এতিয়া মোৰ লগত মানে কি এনে দেখাত মোৰ লগত 75 জনে কাম কৰি আছে, কিন্তু আমাৰ যিটো ব্যৱসায় মানে এংগল হয় এইটোত মানে কি কমেও 5 লাখ যুৱক যুৱতী আমাৰ নৰ্থ ইষ্টত জড়িত হৈ থাকে। আপোনাৰ ইয়াৰ মাছ বাহিৰ? আমাৰ মাছ আপোনাৰ ভূটান, নেপাল, বাংলাদেশ, নৰ্থ ইষ্টত আৰু আপোনাৰ বোম্বেলৈকেও মাছ যায়। কি বতৰে আজি আপোনাক সন্মান দিছে সরকারে? মোক আজি অসম সরকারে আপোনার অসম গৌরব বতৰে সন্মান জানাইছে। কি কব সরকারক? সরকারে মই যিখিনি মই কৃষি কার্য কৰিছো ইয়াৰ ক্ষেত্ৰত, যিখিনি মাছ পালনৰ ক্ষেত্ৰত, যেটো মাছ তথা গাহৰি কৰাৰ কাৰণে যেটো মোক বতা দিছে, মানে খেতি কৰিও যে বতা পাব পাৰি, এইটো মানে অসম সরকারক মই ধন্যবাদ জানাইছো। বিশেষকে আমাৰ মুখ্যমন্ত্রী মহোদয় হিমন্ত বিশ্ব শর্মা স্যারক। মই 1990 চনৰ পৰা জড়িত, মোৰ তেতিয়া 15 বছৰ বয়সৰ পৰা এই ক্ষেত্ৰত মই জড়িত আছিলোঁ। কিমান মাটি গেলি আছিল? মোৰ এতিয়া মাটি প্ৰথমতে কম আছিলে, আটা দেউতাৰ দিনৰে যিখিনি আছিল, তাৰপিছত মই বঢ়াই যায় এতিয়া 5-6 বিঘা পানী গেলি আছে। মীন পালনৰ লগত আৰু বিশেষকৈ? ইয়াতে মই মীন পালনৰ লগত আপোনাৰ গাহৰি পালন কৰোঁ, তাৰপিছত লোকেল কুকুৰা কৰোঁ, হাঁহ কৰোঁ, ছাগলী আছে, ভেড়া আছে আৰু গৰু আছে। কিদৰে প্ৰশিক্ষণ লৈছিল বিভিন্ন স্থানত গৈ? প্ৰথমতে মই লৈছিলোঁ মেট্ৰিক দিয়াৰ লগে লগে আমাৰ গাঁৱত ফিচাৰী ডিপাৰ্টমেণ্টৰ পৰা 3 দিন ট্ৰেইনিং হৈছিলে। সেইটো ট্ৰেইনিঙৰ পৰা মই মাছ কেনেকৈ কৰিলে কি হয় সেনেকৈ মই পঢ়িও আছোঁ, মই ব্যৱসায়ো আৰম্ভ কৰিছোঁ। বাহিৰতো গৈছে প্ৰশিক্ষণ ল'বলৈ? বাহিৰত গৈছোঁ, মই ৱেষ্ট বেংগলত গৈছোঁ, তাৰপিছত লক্ষ্ণৌত গৈছোঁ, তাৰ আৰু অন্ধ্ৰপ্ৰদেশ গৈছোঁ। বিভিন্ন মাছ ইয়াত পোৱা যায়? ইয়াতে মোৰ মাছ বুলি ক'লে আপোনাৰ এইটো মোৰ জয়ন্তী ৰৌৰ মানে অথৰাইজ মাল্টিপ্লায়াৰ ইউনিট ICRৰ আণ্ডাৰত হয়, এইটো চিফা ভুৱনেশ্বৰৰ কণ্ট্ৰলত মই চলোঁ। ইয়াৰ লগত মোৰ GI কাটলা জেনেটিক ইম্প্ৰুভ ভকুৱা আৰু আপোনাৰ আমুৰ হাংগেৰিয়ান আমুৰ কাপ, তাৰপিছত গ্ৰাছ কাপ, মিৰিকা, চিলভাৰ, এইবিলাক মই কৰোঁ। ভৱিষ্যত পৰিকল্পনা কি আছে? ভৱিষ্যতে মই ইয়াতে যাতে মই যিটো কৃষি কাৰ্য কৰি মানে স্বাৱলম্বী হৈছোঁ, যাতে আমাৰ যুৱক যুৱতীবিলাকেও মোক দেখা পায় বা মোৰ কথা শুনি তেওঁলোকে কাম আৰম্ভ কৰে। আমাৰতো মাটিৰ অভাৱ নাই, গতিকে সেনেকৈ কৰিব পাৰিলে আমাৰ দেশৰ নিশ্চয় উন্নতি হ'ব। কিমান আপোনাৰ লগত নিয়োজিত হৈ আছে? এতিয়া মোৰ লগত মানে কি এনে দেখাত মোৰ লগত 75 জনে কাম কৰি আছে, কিন্তু আমাৰ যিটো ব্যৱসায় মানে এংগল হয় এইটোত মানে কি কমেও 5 লাখ যুৱক যুৱতী আমাৰ নৰ্থ ইষ্টত জড়িত হৈ থাকে। আপোনাৰ ইয়াৰ মাছ বাহিৰ? আমাৰ মাছ আপোনাৰ ভূটান, নেপাল, বাংলাদেশ, নৰ্থ ইষ্টত আৰু আপোনাৰ বোম্বেলৈকেও মাছ যায়।